পৃথিৱীৰ ভিতৰতে উচ্চতম গাড়ী চলাচল কৰা পথ খাৰডুংলা পাছ। হিমালয়ৰ বুকুৰ লাডাখত আছে পৃথিৱীৰ ভিতৰতে উচ্চতম গাড়ী চলাচল কৰা পথ খাৰডুংলা পাছ। পৃথিৱীৰ উচ্চতম এই গাড়ী চলাচল কৰা পথটোত নিউজ 18 অসম নৰ্থ ইষ্টৰ সাংবাদিক। লাডাখৰ খলাবোমা ভৌগোলিক ক্ষেত্ৰৰ মাজত লুকাই আছে সীমাহীন সৌন্দৰ্যৰ আকৰ। এই লাডাখতে আছে বিশ্বৰ ভিতৰতে সবাতোকৈ ওখ গাড়ী চলাচল কৰা পথটো। সমুদ্ৰপৃষ্ঠৰ পৰা 17,982 ফুট উচ্চতাত অৱস্থিত এই খাৰডুংলা পাছত গাড়ী বা বাইক চলাবলৈ বহু পৰ্যটকৰে থাকে বিশেষ হেঁপাহ। প্ৰথমবাৰৰ বাবে আপোনালোকৰ সন্মুখলৈ লৈ আনিছো ভয়ংকৰ অথচ অপৰিসীম সৌন্দৰ্যৰ এই ছবিখন। বৰ্তমান উপস্থিত আছো পৃথিৱীৰ অন্যতম উচ্চতাত থকা খাৰডুংলা পাছত, আৰু এই খাৰডুংলা পাছক কোৱা হয় পৃথিৱীৰ উচ্চতাত চলাচল কৰা গাড়ীৰ একমাত্ৰ পথ বুলি। ইয়াৰ সমুদ্ৰপৃষ্ঠৰ পৰা উচ্চতা হৈছে প্ৰায় 18,000 ফুট, অক্সিজেনৰ মাত্ৰা বহু কম, আৰু ইয়াত বেছি সময়ৰ বাবে ভৈয়ামৰ পৰা অহা লোকসকলক ৰবলৈ দিয়া নহয়। ক্ষুদ্ৰ বৰফেৰে আবৃত খাৰডুংলা পাছৰ উচ্চতম গাড়ী চলাচল কৰা পথটোত উপস্থিত হলেই মুগ্ধ আৰু গৰ্বিত হৈ পৰে প্ৰতিগৰাকী পৰ্যটক। खाडुंगा के मुझे बहुत ज्यादा कोल्ड लग रहा है। आई थिंक दिस इज वन ऑफ द मोस्ट हाईएस्ट मोटरेबल प्लेसेस इन द वर्ल्ड एंड दैट्स व्हाई आई वांटेड टू बी हियर। द प्लेस इज रियली रियली यूनिक। कोल्ड वेदर दैट यू हैव टू डील द मोस्ट, आई कैन स्टिल यू नो फील माय हैंड्स आर बीइंग नम, बिकॉज़ आई थिंक दैट्स अगेन वन ऑफ द हाईएस्ट प्लेसेस इन द वर्ल्ड। হঠাতে হলনি হয় খাৰডুংলা পাছৰ পৰিবেশ। এই ৰোদ, এই মেঘৰ ছয়াময়া খেলা, সুন্দৰ ভৰকাল বতৰৰ মাজতো ব্যাপক তুষাৰপাতে হঠাতে ঢাকি পেলাব পাৰে চৌপাশ, যিকোনো সময়তে আবদ্ধ হৈ পৰিব পাৰে পৰ্যটক। ছেপ্টেম্বৰ মাহতে লাডাখৰ লেহত ব্যাপক তুষাৰপাত হৈছে, সেইবাবে তুষাৰপাতে বাট পথ পৰিছে, আৰু যি পেংগং লেক আছে সেই পেংগং লেকৰ এটা ৰাস্তা বন্ধ, বহু ৰাস্তা পৰিছে। লাডাখৰ এই ৰুক্ষ আৰু মায়াবী পৰিৱেশেই আকৰ্ষণ কৰি আহিছে দুঃসাহসিকতা ভাল পোৱা পৰ্যটকসকলক। লাডাখ ইয়াৰ নুব্ৰা ভেলীত আপুনি উত্তৰ পিঠিত উঠি মৰুভূমি সদৃশ বালিৰ পাহাৰত সফৰ কৰাৰ বিপৰীতে কিছু নিলগতে থকা একাঁঠু বৰফৰ বিশাল দলিচাৰ মাজত পথ বিচাৰি হাবাথুৰি খাই ফুৰিব লাগিব। সঁচাই ৰহস্যময় আৰু মায়াবী আকৰ্ষণেৰে ভৰা এই অপৰূপ লাডাখ। লাডাখৰ পৰা গৌতম বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।